এই মুহূর্তত এটা গুরুত্বপূর্ণ খবর লৈছো। বাংলাদেশত যে দেবদেবীর হিন্দু মন্দির ভাঙি লণ্ডভণ্ড করার লগতে হিন্দু লোকসকলক যে আক্রমণ চলোৱা হৈছিল, সেই আক্রমণৰ ঘটনাৰ পাছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। এইবাৰ অভয়াপুৰীত প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাষ্ট্ৰীয় বজৰং দলে, উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। বাংলাদেশৰ কাণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে বৃহস্পতিবাৰৰ দিনটোত। এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ ঈশ্বৰ নিউজৰ দৰ্শকসকলক। বৃহস্পতিবাৰৰ সন্ধিয়াৰ ভাগত অভয়াপুৰীত বাংলাদেশ কাণ্ডৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে, বাংলাদেশত হিন্দুক আক্ৰমণ কৰাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাষ্ট্ৰীয় বজৰং দলে। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাষ্ট্ৰীয় বজৰং দলে। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছোঁ, আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। আৰু এনেদৰে বৃহস্পতিবাৰৰ নিশাৰ ভাগত তীব্ৰ প্ৰতিবাদ, জয় শ্ৰীৰাম ধ্বনিৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে, লগতে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰি এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। দুৰ্গা অষ্টমীৰ দিনটোত বাংলাদেশত যি বৰ্বৰ কাণ্ড সংঘটিত হৈছিল, দুৰ্গা দেৱীৰ বেদীত পুৰাণ উদ্ধাৰ কৰাৰ পাছতে হিংসাত্মক পৰিস্থিতিৰ ফালে আগবাঢ়িছিল সেই ঘটনা। ইতিমধ্যে সেই ঘটনাত মৌলবাদীৰ আক্ৰমণৰ ফলত ছজনকৈ হিন্দু লোকে প্ৰাণ হেৰুৱাইছে, বহুকেইজন শতাধিক লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল, আহত হৈছিল। তাৰ পাছতে কিন্তু সেই যে ঘটনা সংঘটি হৈছিল, সেই ঘটনাৰ প্ৰভাৱ কিন্তু অসমত বাৰুকৈ পৰা পৰিলক্ষিত হৈছিল, বাৰুকৈ পৰিছিল, কিয়নো ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিশেষকৈ বৰাকত বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিল। কেৱল হিন্দু দল সংগঠনে নহয়, ইছলাম দল সংগঠনেও হিন্দু সুৰক্ষাৰ দাবী প্ৰতিবাদ সাব্যস্ত কৰিছিল। আৰু এয়া দৃশ্য হৈছে অভয়াপুৰীৰ। অভয়াপুৰীত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে হিন্দু যি দেৱদেৱীৰ মন্দিৰ ভাঙি, মঠ মন্দিৰ ভাঙি যি চুৰমাৰ কৰিছিল, লণ্ডভণ্ড কৰিছিল বাংলাদেশত, লগতে হিন্দু লোকসকলৰ ওপৰত যি আক্ৰমণ চলাইছিল, তাৰ বিৰোধিতা কৰি ৰাষ্ট্ৰীয় বজৰং দলে এনেদৰে বৃহস্পতিবাৰে নিশাৰ ভাগত অভয়াপুৰীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। জয় শ্ৰীৰাম ধ্বনিৰ লগতে বিভিন্ন শ্লোগানেৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে ৰাজপথত। আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে কেনেদৰে বিভিন্ন শ্লোগানেৰে ৰাজপথ উত্তাল কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে, এয়া অভয়াপুৰীৰ দৃশ্য। লগতে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে এনেদৰে। আমাৰ এটা মন্তব্য আছে, মন্তব্য আগবঢ়াব বিচাৰিছোঁ। কিছুদিন আগতে যি দুৰ্গা পূজাৰ বাংলাদেশত ঘটনা ঘটিছিলে, আমাৰ হিন্দুৰ ওপৰত অত্যাচাৰ, আৰু গোটেই বিশ্বজুৰি আমাৰ যি দুৰ্গা মাক আমি আৰাধনা কৰোঁ, আমাৰ হিন্দুৰ দেৱতা, আমাৰ এই ধৰ্মক আমাক ব্যাঘাত জন্মাইছে। আমি ইয়াৰ পৰাই বঙাইগাঁও জিলাৰ পৰা আমি প্ৰতিবাদ কৰিছোঁ, তেখেতসকলে আমি সকাই দিব বিচাৰিছোঁ যিসকল জেহা দিয়ে এইবিলাক কাণ্ড কৰি আছে বাংলাদেশত। আৰু লগতে আমি ভাৰতৰ, আমি ভাৰত চৰকাৰৰ লগত অসম চৰকাৰৰ আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ হিন্দুখিনি সুৰক্ষিত হয়। যদি আগন্তুক দিনত এনেকুৱা ঘটনাবোৰ ঘটি থাকে, তেন্তে আমাৰ ৰাষ্ট্ৰীয় বজৰং দলে আমাৰ কিনা হাত বান্ধি বহি নাথাকিম। ইয়াৰ প্ৰতিবাদত আমি বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। তেখেতে যি কাম কৰিছে তাক আমি মানে কঠোৰতাভাৱে আমি গৰিহণা জনাইছোঁ, তাতে গৰিহণাৰ যোগ্যতা। এইখিনি আমাৰ আজি প্ৰতিবাদী আমি কাৰ্যসূচী। কিছুদিন আগতে যি দুৰ্গা পূজাৰ বাংলাদেশত ঘটনা ঘটিছিলে, আমাৰ হিন্দুৰ ওপৰত অত্যাচাৰ, আৰু গোটেই বিশ্বজুৰি আমাৰ যি দুৰ্গা মাক আমি আৰাধনা কৰোঁ, আমাৰ হিন্দুৰ দেৱতা, আমাৰ এই ধৰ্মক আমাক ব্যাঘাত জন্মাইছে। আমি ইয়াৰ পৰাই বঙাইগাঁও জিলাৰ পৰা আমি প্ৰতিবাদ কৰিছোঁ, তেখেতসকলে আমি সকাই দিব বিচাৰিছোঁ যিসকল জেহা দিয়ে এইবিলাক কাণ্ড কৰি আছে বাংলাদেশত। আৰু লগতে আমি ভাৰতৰ, আমি ভাৰত চৰকাৰৰ লগত অসম চৰকাৰৰ আমি অনুৰোধ জনাইছোঁ যাতে আমাৰ হিন্দুখিনি সুৰক্ষিত হয়। যদি আগন্তুক দিনত এনেকুৱা ঘটনাবোৰ ঘটি থাকে, তেন্তে আমাৰ ৰাষ্ট্ৰীয় বজৰং দলে আমাৰ কিনা হাত বান্ধি বহি নাথাকিম। ইয়াৰ প্ৰতিবাদত আমি বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। তেখেতে যি কাম কৰিছে তাক আমি মানে কঠোৰতাভাৱে আমি গৰিহণা জনাইছোঁ, তাতে গৰিহণাৰ যোগ্যতা। এইখিনি আমাৰ আজি প্ৰতিবাদী আমি কাৰ্যসূচী। ৰাষ্ট্ৰীয় বজৰং দলৰ তৰফৰ পৰা তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, বিভিন্ন শ্লোগানেৰে জয় শ্ৰীৰাম ধ্বনিৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে শ্বেখ হাসিনাৰ
প্রতিমূর্তি দাহ করে এনেদরে তীব্র প্রতিবাদ সাব্যস্ত করেছে রাজপথত এনেদরে রাষ্ট্রীয় বজরং দলে। ¡Gracias!